নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ এটা নতুন ভিডিঅ'লৈ আহি আছোঁ লখিমপুৰলৈ আপোনালোকে জানেই লখিমপুৰ আজি আহিছোঁ বুলি আৰু বাটত এনেই এটা ভিডিঅ' বনাম বুলি ভাবিলোঁ কাৰণ মই যোৱাকালি এখন ফটো যেতিয়া দিছিলোঁ আমাৰ নাম মানে ঘৰৰ বা গোঁসাই ঘৰৰ বিভিন্ন যদিও বিভিন্ন মতামত তাত দাঙি ধৰে আচলতে মই বিভিন্ন সময়ত কৈ আহিছোঁ যে প্ৰত্যেকৰে গোঁসাই থাপনা বা সকলোৱে নিজৰ উপাসনাৰ পদ্ধতি বেলেগ বেলেগ তেতিয়া মই কেতিয়াও আপোনাৰ পদ্ধতিটো ভুল বুলি নকওঁ ঠিক তেনেকৈ আপুনিও যেতিয়া মোৰ পদ্ধতিটো ভুল বুলি কয় তেনেহ'লে কেতিয়াবা মানে এনেকুৱা এটা মনত ভাৱ হয় যে হয়তো আপুনি এজন ধৰ্মৰ নামত গোৰামি হয়তো সৃষ্টি কৰিছে যাৰ কাৰণে আপুনি তেনেধৰণে আনক ভুল বুলি ক'ব পাৰে মই তেনেকুৱা ধৰণে এটা ভাৱ হয় কাৰণ আমাৰ হিন্দু সমাজত যেনেধৰণে আমাৰ শ্ৰীমন্ত শংকৰদেৱে আমাৰ অসমীয়া সমাজখনক উন্নত কৰিবৰ কাৰণে অসমীয়া সমাজখনক একতাৰ বান্ধোনেৰে বান্ধিবৰ কাৰণে যি নামঘৰ প্ৰৱৰ্তন কৰিছিল যি গুণমালাই হওক বা কীৰ্তন ঘোষা হওক নামঘোষা মাধৱদেৱে ৰচনা কৰিছিলে গতিকে এই কথাখিনিতো আমি জানোৱেই সকলোৱে আৰু সেইকাৰণে শ্ৰীমন্ত শংকৰদেৱৰ নিয়মৰ আৰ্ আৰ্হিতে আমি গোসাঁই বা গুৰু গুৰু আসন আমি ৰখা হয় তেনে নিয়ম যে আমাৰ গোঁসাই ঘৰতো তেনেধৰণে কুণঙলাই আছে আমাৰ গোঁসাই ঘৰতো বাহাগৱতে আছে ঠিক তেনেধৰণে যিখিনি শ্ৰীমন্ত শংকৰদেৱৰ নীতি আদৰ্শৰ মতে চলা হৈছে তেনেধৰণেই কৰা হৈছে কিন্তু এতিয়া কথা হৈছে যে গোঁসাই ঘৰত হনুমানজী থাকিব পাৰে নে নোৱাৰে তেনেধৰণে বহুত এটা কথা মূৰ্তি থাকিব পাৰে নে নোৱাৰে এনেকুৱা বিভিন্নজনৰ বিভিন্ন মতামত এতিয়া মই মই সদায় কওঁ যে মোৰ কথাটো আপোনাৰ সৈতে বা আপোনাৰ সমাজখনৰ সৈতে অমিল হ'ব পাৰে কিন্তু মোৰ কথাটো ভুল বুলি বা আপোনাৰটোৱেই শুদ্ধ বুলি আপুনি কোৱা মানে হৈছে আপুনি মোৰ ধৰ্মৰ কথাখিনি ইটেকিং কৰা বা মোৰখিনি শুদ্ধ বুলি ভাবি যদি আপোনাৰ কথাটো মই ভুল বুলি কওঁ তাৰমানে হৈছে মই আপোনাক ইটেকিং কৰা গতিকে এনেবোৰ হ'ব নালাগে উপাসনা কৰাৰ পদ্ধতি সকলোৰে বেলেগ বেলেগ সকলোৰে নিজৰ নিজৰ কথা মই কি কৰি আছোঁ যে মই অসমত একমাত্ৰ চাগে বৰ্তমান মই হ'ম যিয়ে বেজ বেজালি তন্ত্ৰ মন্ত্ৰ যিবিলাকে ভুৱা বেজ বেজালি কৰি মানুহৰ লাখে লাখে টকা লুটি নিছে সেইসকলক মই মোৰ নিজৰ ফালৰ পৰা যিমানখিনি পাৰোঁ চেষ্টা কৰি নিজৰ খৰচত নিজৰ সময় নষ্ট কৰি মই নিজৰ সেইখিনি কৰি পেলাই মই আপোনালোকক উদ্ধাৰ কৰিবলৈ মোৰ এটা প্ৰচেষ্টা হাতত লৈছোঁ যাৰ দ্বাৰা অসমত বৰ্তমান হাজাৰ হাজাৰ মানুহে সুফল পালে আজি মই লখিমপুৰলৈ আহি আছোঁ ঠিক তেনেকুৱা তিনিজন বা দুজন মানুহক উদ্ধাৰ কৰিবলৈ বা তেওঁলোকৰ ঘৰতো কোনোবাই বেজ বেজালী তন্ত্ৰ মন্ত্ৰৰে কিবা অপকাৰ কৰি থৈছে সেইখিনিক উদ্ধাৰ কৰিবলৈ গতিকে এই ক্ষেত্ৰত যিসকল মানুহে মোক মানে বিপক্ষে কথা কিছুমান ক'বলৈ আহে তেওঁলোকে মই কৰা ভাল কামটোতকে সমৰ্থন কৰিব নোৱাৰে আমাৰ সমাজত বেজ বেজালি বহুতেই বিশ্বাস কৰে বহুতেই কিবা এটা হ'লে বেজৰ ওচৰলৈ গুচি যায় মই এইটো ভুল বুলি ক'বলৈ নাযাওঁ কাৰণ মানুহে বিপদত পৰি যায় আৰু যিসকল বেজ বা তন্ত্ৰিকে তেওঁলোকে মানুহৰ উপকাৰ সাধন কৰি আহিছে তেওঁলোকক মই কেতিয়াও ভুল বুলি ক'ব নোৱাৰোঁ কাৰণ আমি বিপদত পৰি যাওঁ তেওঁলোকে আমাক তেওঁলোকৰ সাধনাৰ বলত আমাক কিবা এটা সহায় কৰে কিন্তু মই এইসকল বেজকহে কথাখিনি মই লক্ষ্য কৰোঁ যদি আপুনি আপোনাৰ কাষৰ মানুহজনৰ অসুখত আপুনি যাওঁতে আপোনাৰ ঘৰৰ পৰিয়ালটোৰ অসুখত যদি আপুনি বেজৰ ওচৰলৈ যাওঁতে তেওঁ অসুখটো ভাল কৰিব নোৱাৰে তেনেহ'লে তেওঁ আপোনাৰ ঘৰখনৰ কাষৰ মানুহজনৰ যদি উন্নতি দেখি আপুনি বেজৰ ওচৰলৈ যায় তেওঁৰ বিপক্ষে কথা এটা কয় তেনেহ'লে তেখেতৰ সেই উন্নতি হোৱা ল'ৰাজনৰ কেনেকৈ তেওঁ ধ্বংস কৰিব পাৰে যদি তেওঁৰ হাতত কোন আছে তেওঁ অসুখীয়া মানুহ এজন ভাল কৰক তেওঁ ভাল মানুহ এজন অসুখীয়া কিয় কৰে সেই কথাটোহে মই কৈছোঁ আৰু সেইখিনিৰ বিপক্ষেহে মাত মান্ধ মাতি আছোঁ মই কেতিয়াও ভাল মানুহসকলৰ বিপক্ষে মাত মতা নাই গতিকে কথাখিনি বুজিবলৈ আমি চেষ্টা কৰিব লাগে এই কলি যুগত হনুমানজী হৈছে এনে শক্তি যি বৰ্তমান চিৰঞ্জীৱী হৈ আছে যি বৰ্তমান আমাৰ মাজত জীয়াই আছে আমি যেতিয়া বিপদত পৰোঁ জয় হনুমান বুলি কওঁ জয় শ্ৰীৰাম বুলি কওঁ তেতিয়া তেখেতে আমাক য'তেই নাথাকোঁ তেওঁ আমাক উদ্ধাৰ কৰিবলৈ আহে আৰু সেই কথাখিনি সেই শুদ্ধ প্ৰচাৰখিনিহে আপোনালোকৰ মাজত কৰি আছোঁ আৰু এটা কথা আপোনালোকে জানিব মোক অলপ আগতে এটা কমেণ্ট আহিছে যে হনুমানজীৰ যিসকল ভক্ত তেওঁলোকে ৰামকহে ধ্যান কৰে আৰু হনুমানৰ কথাটো আপুনি বৰ বেছিকে কয় এনেকুৱা ধৰণৰ এটা কথাই আহিছে কিন্তু মোক যিসকলে ব্যক্তিগতভাৱে লগ পাইছে যিসকলে ব্যক্তিগতভাৱে মোক আপোনালোকে জানে তেওঁলোকে জানে যে মই হনুমানজীৰ কথা কম কওঁ ৰামৰ কথা বেছিকে কওঁ কাৰণ হনুমানজী হৈছে ৰামৰ পৰম ভক্ত ৰাম দুৱাৰে তুম ৰখু বাৰে অতা আজ্ঞা বিনুপে চাৰে মানে ৰামৰ দুৱাৰ দলিত তুমি আচাৰ ৰখীয়া হৈ যেতিয়ালৈকে তোমাৰ আজ্ঞা নাপাওঁ অতা আজ্ঞা বিনুপে চাৰে তাৰমানে আমি তোমাৰ আজ্ঞা নোপোৱালৈকে আমি ৰামৰ কৃপা পাব নোৱাৰোঁ আমাক কৃপা লাগে ৰামৰ শ্ৰীৰামচন্দ্ৰৰ পৰাহে আমাক কোৱা লাগে মূল ভগৱানজন আমাৰ ৰাম কিন্তু দুৱাৰদলিত আছে হনুমান গতিকে দুৱাৰদলিত যেতিয়া হনুমানজী আছে তেতিয়া তেখেতক আমি আজ্ঞাটো লৈ যে আমি ৰামৰ ওচৰলৈ যাব বিচাৰোঁ সেই ক্ষেত্ৰত আপোনাৰ কি আপত্তি থাকিব পাৰে আপুনি আপোনাৰ বিপদত আপোনাৰ সংকটৰ সময়ত সংকট পোচন হনুমানজীৰ যিখন হনুমান চালিচা লিখা আছে সেই হনুমান চালিচাখন আপুনি দহ মিনিটৰ বাবে পাঠ কৰাত আপোনাৰ কি আপত্তি আছে নে শ্ৰীমন্ত শংকৰদেৱৰে সেই কথাখিনি কৈ আহিছে যে আপুনি বিপদত ভগৱানক নামাতক সেই কথাটো কিন্তু তেওঁ কোৱা নাছিলে তেওঁ এক ধৰ্ম বা এক নাম প্ৰসংগৰে যেনেধৰণে কৰিব বিচাৰিছিলে সেইখিনিহে আছিলে মূল উদ্দেশ্য সমাজখন বিভাজন কৰাৰ উদ্দেশ্য নাছিলে আমাৰ হিন্দু সমাজত এজনে কৈছে যে হিন্দু সমাজত অসমীয়া সমাজত হনুমানৰ স্থান নাই তেনেহ'লে আপুনি হিন্দু হিন্দুৱেই নহয় হনুমানজীক আমি মূল ভাৱনাৰ উত্তৰ দিশে আমাৰ ৰখা আমাৰ যিসকল আমি আচলতে মই বুলি কৈছোঁ বা আমি বুলি কৈছোঁ আমাৰ সমাজখনত হনুমানজী আমাৰ নামঘৰত ৰখাৰ এটা পৰম্পৰা আছে অতীজৰে পৰা আমি নামেৰে মূৰ্তি প্ৰতিষ্ঠা কৰা হয় আমাৰ ইয়াতে যিখিনি মূৰ্তি আছে আপুনি কথাখিনি ভালদৰে বুজি ল'ব যে সিংহাসনত সিংহাসনত যিবোৰ আছে আপোনাৰ কাছ হওক যি কাছভাগ আছে যি আপোনাৰ নৰসিংহ আছে নামসিংহ আছে তাৰ তলতে যি তাৰ মাজতে যি হাতীভাগ আছে আপুনি জানেনে এই গোটেই কথাখিনি মই আচলতে ইতিমধ্যে ভিডিঅ' বনাই আছিলো সেইখিনি গোটেইসকল হৈছে মূৰ্তি একো একোটা গম পাইছেনে তাৰ সন্মুখত যি যিজন হনুমান আছে জয় বিজয় আছে কোনোবা ঠাইত কিছুমান নামসিংহ সন্মুখতে থাকে সেই সকলোখিনি হৈছে মূৰ্তি কিন্তু আমি পূজাৰে মূৰ্তি স্থাপন নকৰোঁ আমি নামেৰে মূৰ্তি স্থাপন কৰোঁ সেইকাৰণে নামঘৰত নামৰ দ্বাৰা নাম প্ৰসংগৰ দ্বাৰা নাম যি যিসকল মূৰ্তি আছে সেই মূৰ্তিসকলক স্থাপন কৰি নাম প্ৰসংগ কৰা হয় গতিকে আমাৰ নিয়মটো সেইটো এতিয়া আপোনাৰ কথাটোত মই আপোনাক আপুনি বিপক্ষে বা আপোনাৰ কথাটোত ভুল বুলি মই ক'বলৈ নাযাওঁ কিন্তু মোৰ কথাটো যেতিয়া আপুনি ভুল বুলি ক'বলৈ যায় তেতিয়া মনত দুখ পাওঁ কাৰণ আমাৰো এখন সমাজ আছে আমাৰো জ্যেষ্ঠজন আছে আমাৰো গুৰু আছে আমাৰো কিছুমান নীতি আদৰ্শ আছে গতিকে কাৰোবাক যেতিয়া ভুল বুলি কোৱা ক'বলৈ যোৱা হয় তেতিয়া নিজৰ কথাখিনিও বাঢ়িব লাগে কাৰণ আমাৰ অসমত বিভিন্ন ধৰণৰ সন্থা সংঘ কিবাকিবি অমুক গুৰু তমুক গুৰু ঢেৰ কিবা কিবি ওলাইছে সেইখিনিতো আমি কৰিবলৈ যোৱা নাই মাত্ৰ এটাই কৈ আছো যে বিপদত পৰিছে যেতিয়া আপুনি হনুমানজীৰ ওচৰত যাওক যাওক তেওঁ হৈছে সংকট মোচন আপোনাৰ যেতিয়া সংকট হ'ব আপুনি তেখেতৰ ওচৰলৈ যাওক আপোনাৰ সংকটটো তেওঁ আঁতৰাই দিব তেওঁ সংকটখিনি আঁতৰাই দিব আপুনি সংকটত পৰাৰ পিছত আপুনি বিপদত পৰি আপুনি শেষ হৈ যোৱাৰ পিছত তেখেতৰ নাম লোৱাতকৈ আপুনি আগতীয়াকৈ নাম লওক যাতে আপুনি বিপদত নপৰে সেই কথাটোহে আপোনালোকক ক'বলৈ চেষ্টা কৰি আছো গতিকে মোৰ কথাখিনিত বহুতৰ ডিমত থাকিবও পাৰে তাত একো ডাঙৰ কথা নাই কিন্তু ভুল বুলি কোৱাৰ আগতে অন্ততঃ আপোনাৰটো কিমান শুদ্ধ সেইটোও আপুনি চাই ল'ব লাগিব গতিকে মোৰ দৃষ্টিভংগীত মোৰ সমাজখনত মই শুদ্ধ আপোনাৰ দৃষ্টিভংগীত আপোনাৰ সমাজখনত আপুনি শুদ্ধ আৰু গোটেই অসমখনত মই চেষ্টা কৰিছোঁ মই পাৰিছোঁ যে অসমখনত কিছুমান যিখিনি আপোনাৰ কু সংস্কাৰ আছে বেজ বেজালি তন্ত্ৰ মন্ত্ৰৰ নামত ইজনে সিজনৰ বিয়া নোহোৱা কৰি থোৱা কাৰোবাৰ ঘৰ ঘৰখনত বেমাৰ আজাৰ সৃষ্টি কৰি থোৱা কাৰোবাৰ ল'ৰা ছোৱালী নোহোৱা বিভিন্ন ধৰণৰ কু সংস্কাৰ অসমত চলি আছে সেইসকল কাৰণে মই অকলে এই সাহ কৰি ওলাই আহিছোঁ আজি লখিমপুৰলৈ আহি আছোঁ এইটো ৰাস্তা আপোনালোকে চাওক এই গহপুৰ পাইছোঁ মই লখিমপুৰলৈ আহি আছোঁ যিসকলৰ লোকৰ ওচৰলৈ আহিছোঁ তেওঁলোকেও কিবা বিপদত পৰি আছে তেওঁলোকে মোক উদ্ধাৰৰ বাবে বা তেওঁলোকে এইখিনি কথাত বিশ্বাস কৰি হনুমানজীৰ কথাখিনি বিশ্বাস কৰি তেওঁলোকে মোক মাতিছে মই আহিছোঁ আৰু এইটো খাটাংকে ক'ব পাৰোঁ যে তেওঁলোকে যদি ঘৰত কোনো নিগেটিভিটি আছে কোনো কিবা কিবি আছে বজৰংগ বলিৰ কৃপাত বজৰংগ বান্ধখন পাঠ কৰাৰ পিছত তেওঁলোকৰ ঘৰখনত সেইখিনি কিন্তু দূৰ হৈ যাব এতিয়া কাৰোবাৰ ঘৰ এখনত যদি কিবা অপায় অমংগল দূৰ হয় তাত আপোনাৰ আপত্তি ক'ত আছে গতিকে এনেবোৰ কথাটো সকলোৰে নিজৰ নিজৰ দৃষ্টিভংগী আছে মোৰ দৃষ্টিভংগীত মই শুদ্ধ গোটেই অসমখনত কিবা এটা কৰিবলৈ চেষ্টা কৰিছোঁ লগত থাকক সমৰ্থন কৰক যাতে বেজ বেজালি কু সংস্কাৰবিলাক দূৰ হওক গতিকে এই কথাটোহে কৈ আছো আৰু যি কি নহওক এতিয়া হাতত আছে মোৰ এডাল গদা এডাল গদা মোক দুলিয়াজনৰ দীপা ভূঞা বাইদেৱে দিছিলে তেখেতে কৈছিলে যে তুমি ইমান দূৰ যাত্ৰা কৰি থাকা তেখেতে মোৰ মোৰলৈ অযোধ্যহা পৰা অযোধ্যাই ৰাম মন্দিৰৰ পৰা এই গদাডাল আনিছে যাতে মোৰ বিপদে আপদে এই বিপক্ষে মাত্মতা মানুহখিনিৰ যাতে বিপদত মই নপৰোঁ তেওঁলোকে যাতে মোক কোনো ক্ষতি কৰিব নোৱাৰে তাৰ বাবে এই গদাডাল বহুত ওজন আছে কিন্তু কিহৰ কিহৰে গঠিত মই নাজানো বহুত ওজন আছে মই লগত লৈ থাকোঁ ঠিক তেনেকৈ মোৰ দ্বাৰা সুফল পোৱাৰ পিছত মানে এই বজৰংগ বান্ধখন পাঠ কৰাৰ পিছত সুফল পোৱাৰ পিছত গুৱাহাটীৰ বিজয়া নাথ বাইদেৱে কি সুন্দৰকৈ এডাল ব্ৰেচলেট দিছে দেখিছেনে ৰূপৰ য'ত এডাল গদা আছে য'ত গদাডালে তেওঁ আশা কৰিছে যে তাতে এই গদাডালৰ দ্বাৰাই হনুমান যিয়ে মোক ৰক্ষা কৰি থাকক এই চাৰ্ট যে পিন্ধি আছোঁ এই চাৰ্টটোও বেলেগে দিয়া কিয় দিয়া তেওঁলোকে সুফল পাইছে তেওঁলোকে মোক মৰম কৰে সন্মান কৰে আদৰ কৰে যোৰহাটৰ বাইদেউ এগৰাকীয়ে দিয়া ঠিক তেনেকৈ ঘড়ীটো পিন্ধি আছোঁ ঘড়ীটোও বেলেগে দিয়া গতিকে কোনোবাই কিবা এটা ভাল পাইছে সেই ভাল পোৱাখিনিত মৰম আদৰখিনি তেনেদৰে থাকিব দিয়ক আৰু আপোনাৰ যুক্তিত আপুনি শুদ্ধ আপোনাক মই ভুল বুলি নকওঁ আৰু মোৰ যাত্ৰাটোত যদি আপুনি সহযোগ কৰিব নোৱাৰে তেনেহ'লে অসহযোগো নকৰিব যাতে সমাজখন বিপথে পৰিচালিত হয় গতিকে বিশেষ একো নকওঁ এয়া গহপুৰ পাইছোঁ আৰু তেনেধৰণে গোটেই অসম যাত্ৰা কৰি আছোঁ তাৰপিছত যাম বহু ঠাইলৈ অসমৰ বাহিৰৰ নিমন্ত্ৰণো আছে যাবলৈ চেষ্টা কৰিম গতিকে ভিডিঅ'টো বৰ দীঘলীয়া হৈ গ'ল কৈ থাকোঁতে থাকোঁতে সকলোৰে কুশল মংগল কামনা কৰিছোঁ আপোনাৰ সকলো ভালে কলে থাকিব ধন্যবাদ